যেটা বক্সিংৰ খেল হয়, যেতিয়া বক্সিং হৈ থাকে তেতিয়া আমি সকলে আমি বক্স কৰি থাকোঁ, যেতিয়া জুডো খেল হয়, কাৰাটে খেল হয়, খেলৰ মাজতো আমি ইজনে সিজনকে আমি আক্ৰমণ কৰোঁ। কিন্তু খেল হৈ যোৱাৰ পিছত যিজনে জিকিলে, এইটোতো খেলৰ নিয়ম যে যিজনে জিকিলে আমি তেওঁক শুভেচ্ছা জ্ঞাপন কৰোঁ, খেলত নহয় নেকি? তো সেইকাৰণে যেতিয়া যেতিয়া আমি ৰাজনীতিও এটা খেলটো, এইটো আমি কাকো ব্যক্তিগতভাৱে বেয়া পোৱা নাই, খেল হৈ গ'ল, নিৰ্বাচন হৈ গ'ল, মইতো তপন গগৈৰ বিৰুদ্ধে মই একো কোৱা নাই। আৰু তপন গগৈ ডাঙৰীয়াক এতিয়াও মই কৈছোঁ যে তেওঁ যোৰহাটৰ প্ৰাক্তন সাংসদ, নিশ্চয় 5 বছৰ তেওঁ যথেষ্ট জ্ঞান আছে, মই তেওঁৰ ওচৰত যাম, মই তেখেতৰ পৰামৰ্শ ল'ম, ক'ত তেওঁলোকৰ কামখিনি অধুৰা হৈছে মই জানিবলৈ চেষ্টা কৰিম, অধুৰা কাম যদি উন্নয়নৰ সম্পৰ্কত পূৰণ কৰিব লাগে মই পূৰণ কৰিবলৈ চেষ্টা কৰিম। তো তাৰমানে মই বিজেপি গৈ আছোঁ নেকি? তাৰমানে মই তপন গগৈ ডাঙৰীয়া কংগ্ৰেছক আহিবলৈ নিমন্ত্ৰণ জনাইছোঁ নেকি? তো সেইকাৰণে যুক্তিহীন কথাবোৰ মুখ্যমন্ত্ৰী কৈ আছে। নিশ্চয় মানে যোৰহাটত ইমান চাইকেল চলালে, ইমান খোজকাঢ়িলে, অলপ ভাগৰ লাগিছে। দাদা, মৃণাল শইকীয়াই এটা কথা কৈছে, মুকলিকৈ কৈছে যে যোৰহাটত বহুত টকা পইচা একদম পানীগতিত খৰচ কৰিলে। আচলতে এইটোতো মাজুলী গ'লে গম পাই যাব, নামঘৰে 5,000 টকা বিলোৱা নাই নেকি? মাজুলী সত্ৰপীঠ, মাজুলীত বিজেপি দলে এজন গেট চলোৱা মানুহক পঠাই পইচাই দি মানুহৰ ভোট কিনিবলৈ নেতৃত্ব দিছে। ভদ্ৰভাৱে যেতিয়া জিকি আছোঁ তেতিয়া মই অভদ্ৰ ব্যৱহাৰ কৰা মানে প্ৰয়োজনে নাই। ভদ্ৰভাৱে যেতিয়া ৰাইজৰ মই আশীৰ্বাদ পায়ে আছোঁ, মই কৰিবলগীয়া নাই, মোকতো ৰাইজৰ আশীৰ্বাদে লাগে। মই ৰাজনীতিৰ কাৰোবাৰ প্ৰতিক্ৰিয়া দিবলৈ অহা নাই, মই ৰাইজৰ আশীৰ্বাদ পাবলৈ আহিছোঁ। ৰাইজৰ আশীৰ্বাদ তেতিয়াহে পাম যেতিয়া মোৰ কৰ্ম ভাল হ'ব, মই কৰ্ম কৰিবলৈ। না, মই জনসাধাৰণক ধন্যবাদ জ্ঞাপন কৰিছোঁ। জনসাধাৰণে যদি বিচাৰিলেহেঁতেন টকা পইচা লোভত তেওঁলোকে আমাৰ পৰা আঁতৰি যাব পাৰিলেহেঁতেন। কিন্তু জনসাধাৰণৰ বিবেক, নৱপ্ৰজন্মৰ বিবেক, মহিলাসকলৰ বিবেক, বয়োজ্যেষ্ঠসকলৰ, সেই আগৰ আমাৰ প্ৰয়াত তৰুণ গগৈদেৱৰ যে অসম, সেই অসম ঘূৰাই অনাটো যে মনৰ হেঁপাহ, যে আমাক বৰ্তমানৰ অসম নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসম নহয়, আমাক প্ৰয়াত তৰুণ গগৈদেৱৰ অসম আমাক লাগে, সেই যে মনৰ হেঁপাহ, তাৰ কাৰণেহে আজি আমাৰ জয়লাভ হৈছে।